নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ বঙাইগাঁও জিলাৰ দশম শ্ৰেণীৰ প্ৰি ফাইনেল এক্সামিনেশ্যন 2022 ৰ ইংলিছ বিষয়ৰ কুৱেশ্যন পেপাৰখন আৰু এই পেপাৰখনৰ যিখিনি গ্ৰামাৰ কুৱেশ্যন আছে এই কুৱেশ্যনবোৰৰ আনসাৰবোৰ আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰিবা প্ৰথমৰ পৰা শেষলৈকে চাই যাবা আৰু আজিৰ এই পেপাৰখন আমালৈ প্ৰেৰণ কৰিছে বঙাইগাঁও ডিষ্ট্ৰিক্টৰ দিগন্ত মণ্ডল নামৰ এজন ছাত্ৰই আৰু সেই ছাত্ৰজনক পেপাৰখন আমাৰ লগত শ্বেয়াৰ কৰাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগবাঢ়িছোঁ আজিৰ কুৱেশ্যন পেপাৰখনলৈ ওৱানত আছে চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইনড ৱৰ্ডছ ইন দ্য ফলোয়িং চেণ্টেন্স ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ এক্সপিৰিয়েঞ্চিং দ্য কণ্টেইনমেণ্ট অফ এ মেন হু হেজ ইয়াতে কণ্টেইনমেণ্ট শব্দটো অৰ্থ বিচাৰিছে অপশ্যন যি তিনিটা আছে তাৰে কোনটো হয় তোমালোকে বাছি উলিয়াবা আৰু এইটো কেইবাখন ডিষ্ট্ৰিক্টত আহিছে ইতিমধ্যে মই ইয়াৰ উত্তৰটো কৈ দিছোঁ ঠিক আছে গতিকে তোমালোকে যিসকলে বাকী পেপাৰবোৰ চাইছা সেইসকলে নিশ্চয় এইটো পাৰিবাই ঠিক আছে নেক্সটটো আছে আই শ' ডেট ইট ৱাজ নট জাষ্ট মাই ফ্ৰীডম ডেট ৱাজ কাৰ্টেল বাট দ্য ফ্ৰীডম অফ ইয়াতে কাৰ্টেল শব্দটো অৰ্থ বিচাৰিছে নেক্সট ৱাজ এ ডাউনপ'ৰ অৰ এটলিষ্ট ইয়াতে ডাউনপ'ৰ শব্দৰ অৰ্থ বিচাৰিছে নেক্সটটো আছে ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century ইয়াতে ডিকেড শব্দটো অৰ্থ বিচাৰিছে তাৰপিছত নেক্সট 2 নম্বৰ কুৱেশ্যনটো আছে চুজ দ্য কাৰেক্ট এনচাৰ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন এণ্ড কমপ্লিট দ্য চেণ্টেন্স কি আছে চোৱা মেনছ গুডনেছ ইজ এ ফ্লেম ডেট কেন বি ইয়াতে কোনটো হয় বাছি উলিয়াবা ঠিক আছে নেক্সট আছে 3 টু ষ্টেট হুৱেৰ দ্য ফলোয়িং ষ্টেটছমেণ্ট আৰ ট্ৰু অৰ ফল্ছ ট্ৰু নে ফল্ছ লিখিব লাগে প্ৰথমটো আছে লেনছো হেড এন আনশেকেবল ফেইথ ইন গড নেক্সট আছে অন দ্য ডে অফ ইনগ্ৰেশ্যন 2 নেশ্যনেল এনথেমছ ৱেৰ ছাং নেক্সট আছে দ্য স্মোক ট্ৰেইল অফ ইম্পালা জেটছ চিম্বলাইজ দ্য নিউ চাউথ আফ্ৰিকান ফ্লেগ ঠিক আছে নেক্সট আছে ইন চাউথ আফ্ৰিকা ডিউৰিং দ্য হোৱাইট সুপ্ৰিমেচি দ্য ব্লেকছ কুড ফুলফিল দ্য টুইন অব্লিগেশ্যনছ নেক্সট কুৱেশ্যন নম্বৰ 4 টো আছে হোৱাট ডিড লেনছো ডু থ্ৰু আউট দ্য মৰ্ণিং হু ৰোড দ্য অট'বায়োগ্ৰাফি লং ৱাক টু ফ্ৰীডম নেক্সট আছে হোৱাট ইজ প্ৰাঞ্জলছ ফাদাৰ হুইচ ইজ দ্য স্প্ৰাউটিং পিৰিয়ড টু ইল দ্য বেষ্ট টি নেক্সট আছে হোৱাই ডিড লেনছো কল দ্য পোষ্ট অফিচ এমপ্লয়িজ এ বাঞ্চ অফ ক্ৰুকছ ৱেন ডিড দ্য ইনগ্ৰেশ্যন চেৰিমনিজ টেক প্লেচ নেক্সট আছে হু ৰোড দ্য প্ৰ'জ পিচ টি ফ্ৰম আছাম হোৱাট ৱেৰ লেনছো's older sons doing describe the Indian legend about tea next section B choose the meaning of the underlined words from the alternatives given in brackets B snarling around houses ইয়াতে snarling শব্দটো অৰ্থ বিচাৰিছে next আছে he should be lurking in shadow lurking শব্দটো অৰ্থ বিচাৰিছে next আছে choose from the box given below the words that rhyme with the following sound আৰু grassৰ rhyming ত বাছিব লাগে next আছে who has composed the poem the tale of Custard the dragon next আছে where did Belinda live what is a water hole why should the tiger be lurking near it how did Custard prove that he was not a coward next আছে where is the tiger locked how does he feel there next section C20 question number আছে briefly describe how Osable defeated Max's scheme to take away the report next Ord is who is Fowler give a description of his meeting with Osable 21 আছে who was Griffin what experiment did he make how did he become a homeless wanderer or আছে briefly describe the extraordinary things happen at the inn next section D grammar section to লৈ আহিছো উত্তৰবোৰ মই কৈ যাম গতিকে তোমালোকে লিখি লবা প্ৰথম 22 দিছে fill in the blanks with right determiners কৰিবলৈ দিছে আছে these people are free from fault এটো few হ'ব few people are free from fault next to আছে Rani is death wiser than Raja etu much hobo Rani is much wiser than Raja next আছে death of the boys has done his work etu hobo each next 23 আছে fill in the blanks with appropriate preposition he bought this cell phone desk for উত্তৰটো কৈ দিলো মই 4 hobo phone for 40,000 next আছে death is preferable death disgrace etu preferable to hobo next আছে illness prevented me from attending the class from hobo next 24 ত আছে voice change কি আছে সব প্ৰথমটো she helps the poor এটো হ'ব the poor are helped by her the poor are helped helped by her হ'ব the poor টো কিন্তু plural দেই দুখীয়া সকলক next আছে Gandhiji is called father of nation এটো হ'ব people call people call Gandhiji father of nation next to আছে change the form of narration প্ৰথমটো আছে mother said to me may you be happy এটো হ'ব mother wished me that I might be happy
Mother wished me that I might be happy. Next আছে Biru said that he had been present there the previous day. এটো হ'ব Biru said কমা দিবা উদ্ধকমা দিলৈ লিখিবা I was present here yesterday. তাবা ইনভাৰ কমা ক্লোজ কৰি দিবা. Next আছে 26 ত combined sentence. প্ৰথমটো আছে Ram Babu finished the work then he took rest for a while. এটো হ'ব having finished the work Ram Babu took rest for a while. Next আছে the ceiling is very high I can't touch it. এটো হ'ব the ceiling is so high that I can't touch it. Next 27 ত make sentence আছে. প্ৰথমটো আছে bring out মানে হৈছে প্ৰকাশ কৰা come across মানে লগ পোৱা set out যাত্ৰা কৰা look down upon মানে ঘৃণা কৰা with flying colors মানে সুখ্যাতিৰে গতিকে এইখিনি তোমালোকে নিজে সেন্টেন্স লিখিবা আৰু মই এইখিনি আগৰ ভিডিওটো বহুত কৈছো গতিকে মই এতিয়া উত্তৰটো নকওঁ তোমালোকে কমেন্ট কৰি এটা উত্তৰ লিখি দিবা ঠিক আছে মই চাম তোমালোকে পাৰা নোৱাৰা আৰু মিনিংটো মই কৈ দিলোৱে Next 28 ত আছে rewrite the following sentences using the correct tense forms of the verbs given in bracket. We shall wait here until he come back. এটো comes হ'ব কামটো লগত এক্সট্ৰা যোগ কৰিলে হ'ব We shall wait here until he comes back. Next আছে don't move firing dash go on. এটো হ'ব firing is going on. Next আছে choose the correct alternative from the choices given in the brackets and fill in the blanks. His father deals in dash products. এটো হ'ব dairy. Secondত যেটো আছে হেটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ D এটো. Next আছে I went to him to seek his advice. এটো C থকাটো হ'ব ADVICE advice. Next correct the errors in any two of the following sentences. ভুল বাক্য শুধৰণি কৰিব লাগে এতিয়া ইয়াৰে প্ৰথম আছে Rani is senior than Bani. এটো হ'ব Rani is senior to Bani. Then নহয় to হ'ব We have not seen him since we have been leaving school. এটো হ'ব We have not seen him since we left school. LEFT. Next আছে bread and butter are good for health. এটো হ'ব bread and butter is good for health. Next আছে Mr. Das deals with tea. এটো হ'ব Mr. Das deals in tea. Next আছে no sooner he went there than the man died. এটো হ'ব no sooner had he gone there then the man died. কি কলো no sooner had he gone then the man died. ঠিক আছে Next আহিলো আমি section E31 translate into English কি আছে চোৱা নিপ অকল ধুনিয়াই নহয় পৰিশ্ৰমীও এটো হ'ব নিপ is not only beautiful but also laborious বা but also diligent এতিয়া আন্ধাৰ হৈ আহিছে এটো হ'ব It is getting dark now. It is getting dark now. বা it's getting dark now. Next আছে মই যেতিয়া ষ্টেচন পাইছিলো ৰেলখন ইতিমধ্যে এৰিছিলে এটো হ'ব When I reached the station the train had already left. The train had already left. When I reached the station the train had already left. Next আছে তুমি সাঁতুৰিব জানানে Do you know how to swim? Do you know how to swim? Next আছে পুখুৰীটোত কিমান পানী আছে How much water are there in the pond? Sorry, how much water is there in the pond হ'ব Is আহিব দেই Next আছে এই বাকচটোতকৈ হৌ বাকচটো বেছি গধুৰ এটো হ'ব That box is heavier than this box. That box is heavier than this box. ঠিক আছে আৰু এটো বেঙ্গালী মিডিয়ামৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আছে মই ইতিমধ্যে ইংৰাজী বাক্য কেইটা কৈ দিলো তোমালোকে লিখি লবা এটো আকৌ পুনৰ হিন্দীত আছে তাৰ পিছত এটো বড়ো ভাষাটো আছে আৰু যিসকলে ট্ৰান্সলেচন নকৰা সেই সকলৰ বাবে এটো সাবস্টেন্স লিখিবলৈ দিছে গতিকে তোমালোকে স্ক্ৰিনশ্বট ৰাখি লবা আৰু যিসকলে সাবস্টেন্স লিখা সেইসকলে এটো লিখিবলৈ চেষ্টা কৰিবা Next 32 A বা B যিকোনো এটা কৰিব লাগে প্ৰথমটো আছে write a letter to the editor of a local newspaper requesting to publish the news item for improvement of road communication of your area. বা এটো ৰিপৰ্টটা দিছে ইয়াতে কিছুমান ইনফৰমেশন দিয়া আছে এই ইনফৰমেশনবোৰ লৈ পিনে তোমালোকে ৰিপৰ্টটো লিখিব লাগে
তাৰপিছত নেক্সট 33 কি আছে চোৱা এছে আছে দ্য গ্ৰেট মেন ইউ এডমায়াৰ মষ্ট দ্য ইউজেছ এণ্ড এবিউজেছ অফ চেলুলাৰ ফোনছ ফিজিকেল এক্সাৰচাইজ বা এছে নিলিখিলে এইটো ষ্টৰি লিখিব পাৰা 150টা শব্দৰ ভিতৰত লিখিব লাগে পঢ়ি ল'বা এইখিনি তাৰপিছত নেক্সট 34ত এইটো পেছেজ আছে আনচিন পেপাৰ ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট আৰ্টিকলছ ডেট উই ইউজ ইন আৱাৰ ডে টু ডে লাইফ এইটো পঢ়িবা আৰু পঢ়িলৈ যিখিনি প্ৰশ্ন দিছে ইয়াত কৰিবা ঠিক আছে ইয়াতে 4টা প্ৰশ্ন দিছে হোৱাই ইজ পেপাৰ ওৱান অফ দ্য মষ্ট এছেঞ্চিয়েল থিং ফৰ মেনকাইণ্ড এনেকৈ আছে মেনশ্যন টু ইউজেছ অফ পেপাৰ এই প্ৰশ্নকেইটা কৰিবা তাৰপিছত নেক্সট আকৌ এটা আছে পেছেজ এইটো তোমালোকৰ কিতাপৰ পৰাই দিছে নেলছন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম পাঠটোৰ পৰা দিছে গতিকে এইটো পঢ়ি লৈ এই কুৱেশ্যনকেইটা কৰিবা গতিকে ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা পুনৰবাৰ দিগন্ত মণ্ডল নামৰ ছাত্ৰজনক ধন্যবাদ জনাইছোঁ পেপাৰখন শ্বেয়াৰ কৰাৰ কাৰণে আৰু ভিডিঅ'টি সামৰিছোঁ ধন্যবাদ